Hello friend, মই আজি আপোনালোকক দেখাব আহিছো ধুবুৰী ফুলবাৰী ব্ৰিজ। আপোনালোকে জানি হয়তো আচৰিত হ'ব যে ইণ্ডিয়াৰ লংগেষ্ট ৰিভাৰ ব্ৰিজটো হ'ল ধুবুৰী ফুলবাৰী ব্ৰিজ। ইয়াৰ দৈৰ্ঘ্য জানিলে আপোনালোকে আচৰিত হ'ব। তেনেহ'লে দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাই থাকক, মই গৈ আছোঁ বাইকেদি। এইটো হ'ল ফাৰ্ষ্ট পিলাৰ। এই ধুবুৰী ফুলবাৰী ব্ৰিজটোৰ এইটো হ'ল ফাৰ্ষ্ট পিলাৰ, যিটো দেখা পালে। এয়া চাওক, এইবোৰ চব গাড়ী, চব ইউনিফৰ্ম। এয়া চাওক, এইবোৰ চব যন্ত্ৰপাতি হৈ আহিছে গোডাউনত। এয়া চাওক, এইটো যে দেখা পাইছে সেইটো হ'ল টেম্পৰাৰী ব্ৰিজ। সেইটো কোম্পানীয়ে বনাই লৈছে টেম্পৰাৰী ব্ৰিজ, লোহা দি বনাইছে, সম্পূৰ্ণ লোহাৰ হয়। তো মই যাম, একদম শেষলৈকে যাব চেষ্টা কৰিম ব্ৰিজটোৰ সিটো মূৰলৈকে, লাষ্ট পিলাৰটোলৈকে। আপোনালোকে অলৰেডি ফাৰ্ষ্ট পিলাৰটো দেখা পালে, সেইটো এটা পিলাৰ হয়, এইটো পিলাৰ নম্বৰ 7 হয়। আহক আমি ব্ৰিজটোৰ বিষয়ে অলপ কিছুমান কথা জানি লওঁ। প্ৰথমতে মই আপোনালোকক ক'ব বিচাৰিছোঁ, এই ব্ৰিজটোৱে আমাৰ ইণ্ডিয়াৰ দুটা ষ্টেটক কানেক্ট কৰিছে, আসাম আৰু মেঘালয়। এই দুটা ষ্টেটক কানেক্ট কৰিছে। যদি ধুবুৰীৰ মানুহখিনিয়ে মেঘালয় যাব বিচাৰে বা ফুলবাৰী যাব বিচাৰে, তেনেহ'লে গোৱালপাৰা হৈ ঘূৰি ফুলবাৰী আহিব লাগে। তেনেহ'লে আপোনালোকে জানে নাই, ধুবুৰীৰ পৰা ফুলবাৰীৰ দূৰত্ব মাত্ৰ 19 কিলোমিটাৰ। কিন্তু আমি যদি বাছেদি ধুবুৰীৰ পৰা গোৱালপাৰা হৈ ফুলবাৰী যাব লগা হয়, তেনেহ'লে হয় 203 কিলোমিটাৰ। তেনেহ'লে এটা কথা ভাবক, আমাৰ এই ব্ৰিজখনে কিমান যোগাযোগ ব্যৱস্থা ভাল কৰি তুলিব বা সহজ কৰি তুলিব। তাৰমানে ধুবুৰীৰ পৰা ফুলবাৰীলৈকে যিটো ব্ৰিজ হৈ আছে, সেইটো দৈৰ্ঘ্য হ'ল 19 কিলোমিটাৰ। কিন্তু এই ব্ৰিজখন কেতিয়া ষ্টাৰ্ট হৈছে? এই ব্ৰিজখনৰ কাম ষ্টাৰ্ট হৈছে 2019 চনত আৰু এইটো শেষ কৰিব 2027 চনত। আৰু এই ব্ৰিজটো হয়তো আপোনালোকে ভাবিছে, কোন কোম্পানীয়ে কৰি আছে ইমান দীঘল ব্ৰিজ এটা? এই ব্ৰিজটো কৰি আছে NHI, DCL আৰু L&T, এই কোম্পানীয়ে কৰি আছে। আৰু এই ব্ৰিজখনৰ নামত সিহঁতক অনুমোদন দিয়া হৈছে 3,166 কৰোৰ টকা। এই ব্ৰিজখনৰ নামত সিহঁতক অনুমোদন দিয়া হৈছে। তেনেহ'লে চাওক, কিমান ব্যয়বহুল এখন ব্ৰিজ, আৰু এই ব্ৰিজখন কেনেকুৱা হ'ব এবাৰ আপোনালোকে নিজে ভাবি চাওক। আৰু এই ব্ৰিজখন হ'লে দুটা ষ্টেট, আমাৰ মেঘালয় আৰু অসমৰ মাজত যোগাযোগ ব্যৱস্থাটো কিমান সহজ হৈ উঠিব, কিমান ভাল হ'ব যোগাযোগ ব্যৱস্থাটো, সেইটো কথা আপোনালোকে ভাবি লওক। আৰু ইণ্ডিয়াৰ লংগেষ্ট ৰিভাৰ ব্ৰিজ বুলি ক'লে আপোনালোকে ধুবুৰী ফুলবাৰী ব্ৰিজটোৰ কথাই ভাবি ল'ব লাগিব। যিহেতু বৰ্তমানলৈকে ব্ৰিজখনৰ কাম কমপ্লিট হোৱা নাই, তেনেহ'লে হয়তো আপোনালোকে ভাবিছে এতিয়া মানুহবোৰ কেনেকৈ অহা যোৱা কৰে ফুলবাৰীৰ পৰা ধুবুৰী, ধুবুৰীৰ পৰা ফুলবাৰী। তো তেনেহ'লে জানি লওক, সেই মানুহবোৰ এতিয়া অহা যোৱা কৰাৰ একমাত্ৰ উপায়টো হ'ল ফেৰী। সিহঁতে ফেৰী দি অহা যোৱা কৰে। আৰু ফেৰীত বাৰু কিমান সময় লাগে গম পায়নে? ধুবুৰীৰ পৰা ফুলবাৰীলৈকে ফেৰীত সময় লাগে 2 ঘণ্টা 30 মিনিট। তেনেহ'লে এবাৰ ভাবি চাওক, যদি 19 কিলোমিটাৰ ৰাস্তা 2 ঘণ্টা 30 মিনিটত আহিব লগা হয়, তেনেহ'লে কিমান বিপদজনক এটা যাতায়াত ব্যৱস্থা হ'ব, আৰু কিমান কষ্ট কৰি সেই মানুহবোৰ অহা যোৱা কৰে। আৰু এই ব্ৰিজখন কমপ্লিট হ'লে সেই মানুহখিনি হয়তো আধা ঘণ্টাতে ফুলবাৰীৰ পৰা ধুবুৰীত আহিব পাৰিব বা ধুবুৰীৰ পৰা ফুলবাৰীত যাব পাৰিব। তো বলক তেনেহ'লে আমি ব্ৰিজৰ শেষলৈকে চাব চেষ্টা কৰোঁ, চাওক কিমান দূৰ যাব পাৰোঁ। এয়া চাওক, সেইবোৰ চব গাড়ী হয়, এইটো এটা পিলাৰ। একচুৱেলি আমি বাইকেদি গৈ আছোঁ, আমি বহুত দূৰ আহিলোঁৱে, প্ৰায় 13 কিলোমিটাৰমান আহিলোঁ। চাওঁ আৰু কিমান দূৰ যাব পাৰোঁ। এয়া চব কাম চলি আছে পুৰা দ্ৰুত গতিত, দিনে ৰাতিয়ে কাম কৰি আছে সিহঁতে। এইটো চাওক,
এটা ফেৰীৰ ওপৰত কেৰেং চেৰেং লৈ কাম কৰি আছে, পিলাৰ বনাই আছে। সেয়া চাওক। এটা কথা আপোনালোকক জনাব পাৰি বহুত বেয়া লাগিল যে ইয়াৰ পৰা আৰু আমি যাব নোৱাৰিম, কাৰণ ৰাস্তা নাই। মই লৈ আহিছোঁ বাইক, কাৰণ বাইকেদি যোৱাৰ কোনো অৱস্থা নাই, মানে ৰাস্তাই নাই, সেইফালে যাবও নিদিয়ে। সেয়া চাওক পানী, মোৰ লগৰজন দুটাই ৰখি আছে পানীত, সেইফালে যাব নিদিয়ে, ৰাস্তাটো এতিয়াহে বনাই আছে। সেয়া মই জুম কৰি দেখাই দিছোঁ, সেইফালে দেখা দিছোঁ কেৰেং, সেইটোৱে হয় লাষ্ট পিলাৰটো, ফুলবাৰী চাইডত হয়। তো পাৰিলে আপোনালোকক পিছৰ ভিডিঅ'টো ভালকৈ দেখাম। আজিৰ ভিডিঅ'টো ইমান।